ঠেলাখন এইখি দে ফুল গছৰ তলত নালাগে এইবোৰ মানুহ লৈ যাব এখি দেখি কৃষ্ণ দাস নহয় মই ঠেলাখন লৈহে যামগে আজি আধা পকা কল আনিলে হ'ব গাই সঁচাকৈ দেই কি ক'ব ইমান গালি আজি খালোঁ নহয় বাপেপ আঠটা ন নে দহ হ'লগৈ এতিয়া সময় দেই আজি ছটা বজাত শুই উঠিলোঁ সঁচা কথাটো আপোনালোকক কৈ দিছোঁ ছটা বজাত শুই উঠি ৰ'ব বহি যাম ক'ম আজি কাহিনীটো মোৰ ছটা বজাত শুই উঠিলোঁ শুই উঠি মুখ হাত ধুলোঁ ব্ৰাছ কৰিলোঁ ঠাণ্ডাপানী দুগিলাচ খালোঁ তাৰপিছত লেট্ৰিন কৰিব লাগিল লেট্ৰিন কৰিলোঁ গা পা ধুলোঁ কালি পপালে বাৰি থোৱা ভাতখিনি মই খাই পেলালোঁ কালি মানে পপাই এফালে গৈছিলে সদায় কিয় দিয়া নে ক'ৰবাত কাৰোবাৰ এঘৰত নাম আছিলে নাম খাবলৈ গ'ল পপালে বাৰি থোৱা ভাতখিনি পপাই নাখালেহি সেইখিনিকে ৰাতিপুৱা মই খাই পেলালোঁ আৰু খাই মেলি মই কালি ইডিটিং কৰি থোৱা ইডিটিং কৰি এক্সপৰ্ট কৰি থোৱা ভিডিঅ'টো আপলোড কৰিলোঁ আপলোড কৰোঁতে মানে ভালমান সময় লাগে ফেচবুক পেজতো আপলোড কৰিবলগা হয় আৰু ইউটিউব ইউটিউব চেনেলতো আপলোড কৰিবলগা হয় সেইখিনি কৰোঁতে মানে থানডেল বনাওঁতে টেক্সট লিখোঁতে টাইটেল লিখোঁতে হেষ্টেক লগাওঁতে ভালমান সময় লাগে বৰ্তাজনো আহিলে বহি আছিলোঁ কথা পাতি পাতি মায়ে ৰাতিপুৱা গাই গা পা ধুই আহি বহি কথাটো ক'লে নহ'ব হা গা পা ধুই আহি পূৰা বকিলে তাৰমানে পূৰা বকিলে অকল মোবাইলটোহে মোবাইলটোহে হা কি বাপেৰ মোৰটো কৈছ অকল মোবাইলটোহে আমুক তামুক ধেৰ কি ক'ব ৰাতিপুৱা পুৰাত দিলে আজি মই ক'ব নোৱাৰি আপোনালোকক অকল মোবাইলডালহে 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 ভিডিঅ' এডিটিং কৰোঁতে মোৰ বহুত দেৰি লাগে সময় এডিটিং কৰা বনাই থকা হা বাপেৰে বোলে কাম কৰি আছে তই বহি বহি বাবু চোদাইছ মোক কৈছে হে কাম কৰা মানুহ এটা ৰাখি লৈছ বোলে কাম কৰিব পৰা নাই বোলে বহি থাক বোলে ধেৰ আৰু বোলো তেতিয়া যাওঁ বাগানলৈ পাৰ্কিঙৰ মানুহ দুজন আহিলে সিহঁতক থৈ মই গুচি আহিম অলপ চাই চিতি আৰু টিঙৰ পথে অ মালিকনী খানাটো কি হৈ গ'ল ইমান মিছা কথা নোহোৱাই নহয় ইমান মিছা কথা নোহোৱাই নহয় দেই সেইটো আমাৰ সোমাব সোমাব ৰ'বা অকণমান দস্তু চাৰ্জিবলৈছে লাং টেঙা পাত থাকিব নেকি আপুনি ঠেলাখন এইখিতে ফুল গছৰ তলত নাই নালাগে এইবোৰ ৰাস্তা মানুহে লৈ যাব এইখি দেখি কৃষ্ণ দাস নহয় মই ঠেলাখন লৈহে যামগে ঠেলাখন লৈ যামগে নাই তাত জেগা নাই মই লৈ যামগৈ মুনাখিনি নুমোৱা অঁ ঠেলা লৈ যামগে মোনা লৈ ল'ব লাগিব নহয় জেলাখন আহিবগৈ নেকি ये काम लगा रहे है हाँ হয় ইমান তললৈ খাব নোৱাৰি ন ওপৰতহে এই ডিঙিটো পা কি হ'ল তোমাৰ কি হ'ল আজি সেইকাৰণে গালি খাই মৰিচাক বনোৱা বনৰ মাৰি আজৰি চবতে একেদিনাখনে গোটেই বাগানত মাৰিছোঁ চব তোক খেলিব একেদিনাখনে মাৰিছোঁ শুনো এঘাৰটা একচল্লিছ লাল চাহ লালচাহ বনাই দিলোঁ মই নিজেই কল লৈ লৈছোঁ টাউন পাণ লৈ লৈছোঁ বৈ আছোঁ বাগান এই পাট চিঙা বাগানলৈ যদি ইয়াত সোনকালে হৈ যায় চিঙি তেতিয়া আমি বেলেগ এখন বাগানলৈ যামগৈ তোমালোকৰ নিচিনা নহয় ন শুকত খাবলৈ পাইছে জানো সাত আঠটামান শুই নাথাকে নহয় ছটা পাঁচটাতে উঠিবলৈ নাই দেই ভাংখিনি মোৰ আকৌ সেনেহেন হ'ব দিয়া অসমীয়া জেহাজিনি বাৰু আধা পকা কল আনিলে গাই গাইছ গেলা কল দেই আৰু ডোখৰ ডোখৰ আমি খাই পাও ভালেই পাইছো সেইটা মণি শুনো পালা তিনিটা ঊনচল্লিছ হলকে গমেই নেপালো বৰ ফটক খণ্য়টো যোৱা নিচিনা গৈছে যিখন বাগানত আমি পাত চিঙিছিলো আমি নহয় আমিয়ে বাৰু কৈছো আমিখিনি সেই বাগানখনত দুবিঘা বাগানখনত পাতখিনি হৈ গ'ল আৰু গোটেই পাতখিনি মোৰ সন্মুখত পৰি আছে আমাৰ ঘৰত সেইফালে চাহৰ জুতি কঠ কঠাৰ আড্ডা পূৰা লৈ আছে বাৰু দিয়ক চাহ খাই হৈ গ'ল এতিয়া আমি যাবলৈ ওলাই আছোঁ বেলেগ এখন বাগানলৈ আৰু মটৰ চাইকেলখন উলিয়ালোঁ মটৰ চাইকেলৰ পিছৰ পিছত ঠেলাখন বান্ধিলোঁ এতিয়া মানুহখিনি ঠেলাটো উঠাম আমি লাহেদিহে যাওঁগৈ

ভালকৈ বহি ৰ পেলাই সিফালে ফুলে মুখুৰি এইখিনি ক'লোঁ দিয়ে हम्म ये डुबनिया खा पाएले ना काय ओ

চাৰিটা পঞ্চল্লিশ যাওঁগৈ চাৰিটা পঞ্চল্লিছ পঁচপন্ন এই যোৱা যোৱাৰ পৰা সোমাই এই সেই ন বজাত যোৱাৰ পৰা সোমাইছো চোৱা অকণ পিছলৈ যাম পিছলৈ যাম বেছি উঠা উঠা অকণমান উঠা পথাৰ পথ নকচা লগাই আছে নহয় হ'ল আমি পালোহি ঘৰ আৰু আৰু কি পাত নিবলৈ গাড়ীও পালেহি এতিয়া সময় হ'ল পাঁচটা দৈ আমি বাগানৰ পৰা পাতখিনি ছিঙি আনি ঘৰত দমাই দিব লাগে বা কোনোবা এটা জেগাত গোটাই দিব লাগে ইহঁতি আহি লৈ যায়হি